Hello everyone, this is Team Enlightened, right? আৰু একদম ছুটিকৈ মই এটা ইনফৰ্মেশ্যন দিব বিচাৰিছোঁ যে আমাৰ টিম এনলাইটেণ্টে এতিয়ালৈকে 9th বা এইচএছৰ কাৰণে গ্ৰামাৰ কোৰ্চ আমি কৰিছিলোঁ, ৰাইট? আৰু যথেষ্টখিনি আমাৰ ভিডিঅ'জ দিয়া হৈছে। এতিয়া ফৰ ছায়েন্স ষ্ট্ৰীম ক্লাছ 12 ছায়েন্স ষ্ট্ৰীমৰ কাৰণে আমি এটা এটাকৈ চেপ্টাৰ ৱাইজ, ৰাইট? ইন চিৰিয়েল অৰ্ডাৰ, মানে একদম ভালকৈ একদম প্ৰথমৰ পৰা ক্লাছ 12 কাৰণে আমি লেকচাৰ্ছ আপলোড কৰা আমি আৰম্ভ কৰিছোঁ। আৰু পিছৰ পৰ্যায়ত যদি সম্ভৱ হয় আমি কিছুমান কোৰ্চো লঞ্চ কৰিম, পেইড কোৰ্চ হ'ব, ৰাইট? অবভিয়াছলি সেইবোৰ জুমত হ'ব হ'লে, বাট বৰ্তমান সময়ত আমি কি কৰিব বিচাৰিছোঁ, আমি ইউটিউবতে কমপ্লিটলি ফ্ৰী আমি কিছুমান লেকচাৰ্ছ, ৰাইট, একদম আৰম্ভণিৰ পৰা A to Z, ঠিক আছে, ক্লাছ 12 কাৰণে আমি আৰম্ভ কৰাৰ এটা পৰিকল্পনা হাতত লৈছোঁ। অলৰেডি মই PN Junction Diodeৰ পৰা এটা লেকচাৰ দিয়া হৈছে, লগতে ৱেভ অপটিক্সৰো কিবা এটা লেকচাৰ কেইদিনমানৰ ভিতৰতে এজন ফেকাল্টি আপলোড কৰিব। চ' তেনেধৰণে আমি লেকচাৰবোৰ দি আছিলোঁ মানে ক্লাছ 12 কাৰণে, এই HS 2021 কাৰণে। কিন্তু এতিয়া 2022 বা 23 বা আগন্তুক HS এক্সামৰ কাৰণে, এইবছৰ নহয় অহা বছৰ যোনে HS দিব, চ' তেওঁলোকৰ কাৰণে আমি এটা কমপ্লিট ফুল ফ্লেজড কোৰ্চ আমি ইউটিউবত লঞ্চ কৰিম। মানে কি আৰু আমি ভিডিঅ'জ দিম, লেকচাৰ্ছ দিম। চ' আশা কৰিছোঁ তোমালোকে ভিডিঅ'জবোৰ চাবা আৰু চাই পেলাই কিবা এটা শিকিবলৈ নিশ্চয় চেষ্টা কৰিবা, ৰাইট? নিজেতো পঢ়িবই লাগিব, বাট তথাপি ভিডিঅ'জখিনি চাই পেলাই অলপ হ'লেও তোমালোকৰ কনচেপ্টটো তোমালোকৰ নিশ্চয় ক্লিয়াৰ হ'ব। চ' সেইটোৱে আছিলে ইনফৰ্মেশ্যনটো। চ' থেংক ইউ এভৰিৱান এণ্ড ষ্টে ছেফ, ষ্টে হেল্ডি।